বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ এই চেনেললৈ স্বাগতম। ভিডিঅ'টোৰ থাম্বনেইলটো দেখি নিশ্চয় গম পাইছেই। আৰু এয়া আজি মহাশিৱৰাত্ৰি, সেই শিৱৰাত্ৰি উপলক্ষে আজি শিৱসাগৰ গা ধুৱাবলৈ আমি গৈ আছোঁ বলক। আজি মহাশিৱৰাত্ৰিৰ উপলক্ষে শিৱসাগৰ শিৱদৌলৰ পানী ঢলাৰ কিছুমান মুহূৰ্ত আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। এয়া প্ৰতি নিশা 3 বজাত আমি খোজকাঢ়ি গৈ আছোঁ শিৱসাগৰ পুখুৰীৰ পাৰে পাৰে। এই উৎসৱ মেলা শিৱসাগৰত শিৱৰাত্ৰি ডাঙৰ মেলা আয়োজন কৰে। আৰু ইয়াত শিৱৰাত্ৰি শিৱসাগৰত বহুত স্পেচিয়েল হয়, কাৰণ ইয়াত শিৱদৌল আছে। আৰু এই শিৱদৌল আহোম ৰজাদিনীয়াৰ কীৰ্তিচিহ্ন। এয়া আহি আহি মন্দিৰৰ গেট পাই গ'লোঁ। এয়া হৈছে শিৱ মন্দিৰৰ পিছফালৰ গেট, এইফালেদি সোমাবলৈ দিয়ে। এতিয়া মই গেটত নাই সোমোৱা, গৈ আছোঁ পুখুৰীলৈ। আৰু এয়া হৈছে শিৱসাগৰ পুখুৰী। ইয়াত দুফালে দুটা ৰাস্তা দিছে। আগতে ইয়াত লাইন হয়, কিন্তু এইবাৰ লাইনটো খুব কম হৈছে। মই সোনকালে আহিছোঁ যে সেইটো কাৰণেও চাগে মই লাইনটো পোৱা নাই। এতিয়া ইয়াৰ পৰা মই পানী ল'ম আৰু পানী তুলি শিৱ বাবাক অৰ্পণ কৰিম। ইয়াৰ মানুহে পানী তুলি আছে, তেওঁক এনেকে ময়ো তুলি ল'লোঁ পানী। এয়া মই ঘটিত জল লৈ ল'লোঁ পুখুৰীৰ পৰা। আৰু ইয়াত বেলপাত লৈছোঁ, ফুল লৈছোঁ, চাউল লৈছোঁ। আৰু এইফালে প্ৰৱেশদ্বাৰেদি মই গৈ আছোঁ। এয়া আছে ভিতৰৰ ৰাস্তা মন্দিৰলৈ যোৱা। আগতে ইয়াৰ পৰা লাইন হয়, কিন্তু এইবাৰ মই অলপ সোনকালে আহিছোঁ যে সেইকাৰণে লাইনটো পোৱা নাই। চক লাইন পাই গ'লোহি। এইখিনি মানুহ মোতকৈ আগত আহিছে। আৰু এইবাৰ লাইনটো পাইছোঁ মন্দিৰৰ ওচৰতে, সোনকালে অহা সাৰ্থকটো হ'ল। আৰু এইবাৰ চক মানুহবোৰ ৰৈ আছে শিৱ বাবাক পূজা কৰিবলৈ। আৰু ময়ো এনেকুৱা লাইনত ৰৈছোঁহি মই বাবাক পূজা কৰিবলৈ। আৰু লাইনবোৰ লাহে লাহে গৈ আছে, এনেকেই লাহে লাহে গৈ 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 শিৱ বাবাক জল ঢালি পূজা কৰিব। ইমান লাইন, কেতিয়াবা মানুহবোৰ 12টাতো আহে। এইখিনি মানুহ চাগে 12টাতে আহি ৰৈ আছেহি। আৰু এয়া হৈছে শিৱদৌল। আৰু শিৱদৌলত এই বগা বগাবোৰ পাৰ চৰাই হয়। আৰু আমি এনেদৰে লাইনত ৰৈ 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 বাবাক পূজা কৰিবলৈ গৈছোঁ। এয়া আমি কেইবাজনীও ৰৈ আছোঁ, অপেক্ষা কৰি আছোঁ বাবাক কেনেকৈ লগ পাম। আৰু এইফালে বাহিৰত চাকি জ্বলাবলৈ সুবিধা দিছে, দলৰ ভিতৰত দিয়া নাই, এনেকৈ বাহিৰত দি দিছে। আৰু এইখিনি মানুহ দেখিছেনে, এইখিনি মানুহ হৈছে ভিতৰত মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছে আৰু আমি ৰৈ আছোঁ এতিয়া বাহিৰত। ইমান দীঘল লাইন চাওক। আৰু ইয়াতে দেখাই থৈ যাওঁ, এইজোপা হৈছে বেলগছ। ধুনীয়াকৈ লাইটে আজি সজাই গৈছে। আৰু এই বেলগছজোপা মন্দিৰৰ সন্মুখতে আছে, বহুত ডাঙৰ। ইয়াত বহুতো বেলো লাগি আছে। বেলপাত বৰ বৰ প্ৰিয়, সেইকাৰণে মুখৰ আগতে দিছে বেলগছজোপা। আৰু আমি গৈ গৈ মন্দিৰৰ গেটত পাইছোঁ, একদম সন্মুখত পাইছোঁহি। ইফালে আহি আহি পাই গ'লোঁ মন্দিৰৰ সন্মুখত। এইফালে দুটা লাইন হৈছে, এফালে পুৰুষৰ লাইন, আনফালে হৈছে মহিলাৰ লাইন। দুয়োফালে পুৰা লাইন দীঘল, মাইকী মানুহৰ ক'বই নালাগে। আৰু এনেদৰে গৈ গৈ মন্দিৰৰ ভিতৰত সোমালোগৈ। ইয়াত ফুলে চব ইমান ধুনীয়াকৈ ফুলেৰে সজাই থৈছে। আৰু প্ৰতিটো শিৱৰাত্ৰিত এনেদৰে মন্দিৰৰ ভিতৰ ভাগ ফুলেৰে সজাই থয়। আৰু এনেকৈ গৈ গৈ বাবাক জল ঢালি পূজা কৰি থৈ আহিলোঁ। আৰু এইফালে হৈছে গেটখন, বাহিৰত এনেকৈ ধুনীয়াকৈ ফুলেৰে সজাই দিছে মন্দিৰৰ একেবাৰে প্ৰথম গেটখন। আৰু পানী ঢালি শেষ হৈ পূজা কৰোঁ মানে আমাৰ ৰাতিপুৱা হৈ গ'ল। এয়া হৈছে ৰাতিপুৱা শিৱদৌলৰ দৃশ্য, ইমান ধুনীয়া হৈছে। আৰু ৰাতিপুৱা ভক্তৰ ভিৰটো অলপ বেছি হয়। এয়া হৈছে শিৱসাগৰ শিৱৰাত্ৰি। আৰু প্ৰতিটো শিৱৰাত্ৰি শিৱসাগৰ স্পেচিয়েল হয়। আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক শিৱৰাত্ৰিৰ কিছু মুহূৰ্ত দেখাব।